প্ৰাৰ্থিত্ব লাভ কৰাৰ পিছত নগাঁৱৰ যি বিজেপিৰ কাৰ্যালয় আহি পেলাই উপস্থিত হৈছে সি নগাঁও লোকসভা সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব লাভ কৰা সুৰেশ বৰা আহি পেলাই উপস্থিত হৈছে সি আমি দেখুৱাইছোঁ এয়া বিজেপিৰ কৰ্মকৰ্তাসকলে আদৰণি জনাইছে আৰু নগাঁও লোকসভাৰ বাবে প্ৰাৰ্থিত্ব লাভ কৰিছে আৰু আমি কথা ক'ব লাগিব যে আজি যি বিজেপিয়ে যি প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে ঘোষণা কৰিছে প্ৰথমখন প্ৰাৰ্থী তালিকা তাত অসমৰ প্ৰতিগৰাকী প্ৰাৰ্থী নাম ইয়াত ঘোষণা কৰা হৈছে আৰু মই দেখুৱাইছোঁ এয়া সুষ্ম আদৰণি জনাইছে বিজেপিৰ কাৰ্যালয়লৈ আৰু আমি তেওঁ পৰা চেষ্টা কৰিম আমি দেখুৱাইছো বিজেপিৰ যিসকল কৰ্মকৰ্তা আছে তেওঁলোকে আদৰণি জনাইছে আৰু দাদা আমি আচলতে সঁচা কথা ক'বলৈ গ'লেতো ভাল লাগিছে ভাল পাইছো যে বিজেপি দলে মোক যিহেতুকে গ্ৰহণ কৰিছে আৰু প্ৰথমতে মই ধন্যবাদ দিম আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী শ্ৰীযুত নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভাৰতৰ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াক দলৰ সভাপতি নাড্ডা ডাঙৰীয়াক বিশেষকৈ মই ধন্যবাদ দিম অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক অসমৰ আমাৰ দলৰ সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াক বিধায়ক জিতু গোস্বামী ডাঙৰীয়া ৰূপক শৰ্মা ডাঙৰীয়া আৰু ৰমাকান্ত দেউৰী ডাঙৰীয়াক ধন্যবাদ দিম নগাঁও জিলা বিজেপিৰ সভাপতি অভিজিত নাথ ডাঙৰীয়াকে প্ৰমুখ্য কৰি আমাৰ যিখিনি আমাৰ মৰ্চা আছে সকলোকে মই ধন্যবাদ জনাইছোঁ সেই সকলোৱে মোক সমৰ্থন কৰিছে কেণ্ডিডেটৰ কাৰণে গতিকে মই আপোনালোকৰ মাধ্যমেৰেই নগাঁও লোকসভাৰ ভোটাৰ ৰাইজক আজিয়েই হাতযোৰ কৰি অনুৰোধ কৰিছোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যি উন্নয়নৰ যোৱাৰ ভাৰতবৰ্ষত বা অসমত আনিছে সেই উন্নয়নৰ ভাগিদাৰ নগাঁও লোকসভাৰ ৰাইজে পাবৰ বাবেও যে আমিও নগাঁও লোকসভাৰ ভোটাৰ ৰাইজে আমাৰ কেণ্ডিডেট হিচাপে জিকাই বাৰখন মিটিং কৰি আহিলো আজি আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাৰ কৰ্মকৰ্তাসকলক কৈছিল যে আমাৰ যিসকল লাভাৰ্থী তাৰমানে যিসকল মানুহে আমাৰ চৰকাৰৰ পৰা আঁচনি পাইছে সেই আঁচনিখিনি হৈ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ হৈ সেই ৰাইজক গৈ আমাক এটা নমস্কাৰ দিব দিছিল আমাৰ নগাঁও জিলাৰ ইনচাৰ্জ হিচাপে আমাৰ জ্যেষ্ঠ বিধায়ক ৰূপক শৰ্মা ডাঙৰীয়াক দিছিল তেখেতে সেই কাৰ্যসূচী ইয়াত শুভাৰম্ভ কৰিলে তাৰপিছত আমি চামগুৰি সমষ্টিত গৈ আজি গোটেই কামখিনি কৰিলোঁ তাত আপোনালোকৰ লগৰ সাংবাদিকসকল আছে তাত ফুটেজ লৈছে আপোনালোকৰ আত্মীয় কুটুমো আছে সোধক তাত কি পৰিৱেশ হৈছে এতিয়া মই সেইটো আজিৰ ডেটত মই ক'ব নোৱাৰিম কিন্তু কথাটো হ'ল কি আমিন মানে ডাঙৰীয়াও এজন মানে শক্তিশালী প্ৰাৰ্থী গতিকে তেখেতে নিশ্চয় কংগ্ৰেছৰ ভোট ভাঙিব আৰু আমাৰতো ভোট জানেই আপোনালোকে আমাৰ ভোট মোদী ডাঙৰীয়া আৰু অসমৰ মুখ্যমন্ত্ৰীৰ কাম দেখি ৰাইজে আমাৰ ভোট মোটামুটি ফিক্স আছে বুলিও ক'ব পাৰোঁ আমি ভুল কোৱা নিশ্চয় নহ'ব আৰু লগতে আমি মাইনৰিটি অঞ্চলত গৈছোঁ তেওঁলোকে বিপুল সঁহাৰি দিছে আপোনালোকে ভাবিব নোৱাৰে যে পিকচাৰটো মানে আজি আপুনি ধৰি লওক অলপ দিনৰ আগলৈকে বিশেষকৈ আপুনি একৈছৰ আগলৈকে বা আপোনাৰ

আপোনালোকে আৰু দুদিনমান চাওক মানে কিমান আহিব আপোনালোকে চাওক মোৰ লগত সকলোৱে যোগাযোগ কৰি আছে মই তেওঁলোকক আচলতে কৈছিলোঁ ৱেইট কৰা গতিকে কালিৰ পৰা আপোনালোকে চাওক কাৰণ কিয় মই আনিৰ পিছতো তেওঁলোকক মই কিবা এটা তেওঁলোকক এটা সহায় কৰিব পাৰিব লাগিব গতিকে এতিয়া যিহেতুকে মোকো এটা দায়িত্ব দিছে গতিকে মিলিজুলি হ'ব আৰু দেখিব বহুত দীঘল লিষ্ট হ'ব এতিয়া আৰু মাইনৰিটি নহয় মেজৰিটিও বহুত আহিব চাওক সেইটো তেওঁলোকৰ আভ্যন্তৰীণ কথা তাত মোৰ কোনো ইছ্যু নাই কিন্তু মোৰ কথাটো হৈছে কি যে চাওক মোৰ নিচিনা সাধাৰণ ল'ৰা এজনে মই অসমৰ শক্তিশালী মানুহ প্ৰফুল্ল কুমাৰ মহন্ত ডাঙৰীয়ান সন্মুখত মই থিয় হৈ ইলেকশ্যন খেলিছোঁ আৰু এতিয়াও মই নগাঁও লোকসভাত ইলেকশ্যন খেলিবলৈ মই আহিছোঁ গতিকে মানুহে কিবা এটা নিৰ্দিষ্ট এলেকা বাচি পেলাই ইলেকশ্যন খেলিবলৈ অহাটো আচলতে সেইটো কোনো কথা নাই